পুখুৰী ৰজাদিনা ৰজাদিনীয়া পুখুৰী এই মন্দিৰটো আছিল পাহাৰৰ ওপৰত কিমান চনত আহিছে ইটো আমি জন্ম হোৱা নাছিলোঁ আমি নাজানো ইয়াতে একচোপা কটা বাঁহ আছিল বাঁহ আছিল সেই বাঁহ চোপাত তলত উবৰি তেওঁ তাতে আহি হেৰি লৈছিল লোৱাৰ পিছত ৰাইজৰ মানুহ আহি সেই বস্তুবিলাক বাঁহ চাহগিলাক কাটি চুঙি চাফা চাফ চিকুণ কৰি তাৰপিছত তেওঁ বাবাৰ মূৰ্তিটো তাতে তেওঁ বহি গ'ল আছিলে আগত ধনীয়া পৰিৱেশ পৰিৱেশ ধুনীয়া পাহাৰত ইয়াতে বঢ়িয়া পিকনিক পাতিৰ কাৰণে বাহিৰৰ পৰা মানুহ অহা যোৱা কৰিব পাৰে এথেন বৰ্তমান দলংখনো হৈছে এথেন পাৰ হোৱাৰ কাৰণে কোনো অসুবিধা নাই আগত লঞ্চই দি পাৰ হ'ব লাগিছিল বা ফে এই ভূটভূতি দি পাৰ হ'ব লাগিছিল এথেন বৰ্তমান কোনো ভেজাল নাই তাৰমানে বাহিৰৰ পৰা মানুহ আহিলে এই অঞ্চলটোৰ যে ৰজাদিনীয়া সেই কথাটো তেওঁলোকে গম পাব পাব এই পুখুৰী তাতে ৰজাদিনীয়া এই আঠবিঘা পুখুৰীটো এইটো ৰজাদিনা আৰু ৰুদ্ৰসিংহৰ দিনত বঢ়িয়া পাব পাহাৰখন আছে বঢ়িয়া যিখিনি পাৰোঁ আমি সহায় কৰিম বোলে অমুকো এই হেৰি কৰিব লাগিব অমুক তমুক হাবি যাবি সেই মানুহ এটাইতো যি দুইজন মানুহে সহায় সহযোগ কৰিব তেওঁলোকৰ লগতে খোৱা দুৱা কৰিব আৰু কি কথা আছে অন্য কিছুমান দোকান পোহাৰ চলাব কমচে কম দহ পোন্ধৰখন দোকানো চলিব পানীৰ শিৱস আজিকালি কত কি হেৰি আছে মই তেজপুৰৰ পৰা আহিছোঁ মন্দিৰত সেৱা কৰিবলৈ আহিছোঁ বহুত দিনৰ পৰাই শুনিছিলোঁ এই মন্দিৰৰ বিষয়ে ত' বহুত দিনৰ পৰাই ভাবি আছিলোঁ আহিম আহিম আজি ফাইনেলি আহিলোঁ খুব ভাল লাগিছে অত্যন্ত মনোমুগ্ধ এটা পৰিৱেশ কাৰণ একপিনে পুখুৰী একপিনে পাহাৰ এটা মানে স্বৰ্গীয় পৰিৱেশ বুলি ক'ব পাৰি আৰু ইমান সুন্দৰ এটা মন্দিৰ ইয়াত আছে সেৱা কৰিলোঁ পূজাৰী পূজা কৰিলোঁ ৰজাদিনীয়া মন্দিৰ তো ইমান ধুনীয়া এটা পৰিৱেশ ইয়াত শান্ত শিষ্ট মানে অত্য পৰিৱেশ ইয়াৰ উদ্যোক্তাসকলে যাতে পিকনিক পাৰ্টি আহিলে এই চাফ চিকুণ যিটো পৰিৱেশ সেই পৰিৱেশটো যাতে মেইনটেইন কৰে ইয়াত পিকনিক পাৰ্টি আহিলে যথেষ্ট আনন্দিত হ'ব মানুহবোৰে আৰু ইয়াতেও এটা মানে এটা টুৰিজম এটা প্লেচত পৰিণত হ'ব যিটো ওচৰ চুবুৰীয়া যিখিনি ৰাইজ আছে ইয়াতে দোকান পোহাৰ দুই এটা হ'লে খুব ভাল হয় মানুহবিলাক আহিলে খোৱা পানীৰ এটা ব্যৱস্থা বা মনোমোহা দৃশ্য মনোমোহা পৰিৱেশ ইমান সুন্দৰ শান্ত সিষ্ট এটা ঠাই একপিনে পুখুৰী আৰু একপিনে পাহাৰ এনেই আৰু গছ গছনি যথেষ্ট একেবাৰে স্বৰ্গীয় এটা পৰিৱেশ খুব ভাল খুব ভাল লাগিছে মোৰ পুখুৰী ৰজাদিনা ৰজাদিনিয়াপুৰ পুখুৰী এই মন্দিৰটো আছিল পাহাৰৰ ওপৰত কিমান চনত আহিছে ইটো আমি জন্ম হোৱা নাছিলোঁ আমি নাজানো ইয়াতে একচোপা কটা বাঁহ আছিল বাঁহ আছিল সেই বাঁহ চোপাত তলত উবৰি তেওঁ তাতে আহি হেৰি লৈছিল লোৱাৰ পিছত ৰাইজৰ মানুহ আহি সেই বস্তুবিলাক বাঁহ চাহগিলাক কাটি চুঙি চাফা চাফ চিকুণ কৰি তাৰপিছত তেওঁ বাবাৰ মূৰ্তিটো তাতে তেওঁ বহি গ'ল আছিলে আগত ধনীয়া পৰিৱেশ পৰিৱেশ ধুনীয়া পাহাৰত ইয়াতে বঢ়িয়া পিকনিক পাটিৰ কাৰণে বাহিৰৰ পৰা মানুহ অহা যোৱা কৰিব পাৰে এথেন বৰ্তমান দলংখনো হৈছে এথেন পাৰ হোৱাৰ কাৰণে কোনো অসুবিধা নাই আগত লঞ্চই দি পাৰ হ'ব লাগিছিল বা ফে এই ভূটভূতি দি পাৰ হ'ব লাগিছিল এথেন বৰ্তমান কোনো ভেজাল নাই তাৰমানে বাহিৰৰ পৰা মানুহ আহিলে এই অঞ্চলটোৰ যে ৰজাদিনীয়া সেই কথাটো তেওঁলোকে গম পাব পাব এই পুখুৰী তাতে ৰজাদিনীয়া এই আঠবিঘা পুখুৰীটো এইটো ৰজাদিনা আৰু ৰুদ্ৰসিংহৰ দিনত বঢ়িয়া পাব পাহাৰখন আছে বঢ়িয়া যিখিনি পাৰোঁ আমি সহায় কৰিম বোলে অমুকো এই হেৰি কৰিব লাগিব অমুক তমুক হাবি যাবি সেই মানুহ এটাইতো যি দুইজন মানুহে সহায় সহযোগ কৰিব তেওঁলোকৰ লগতে খোৱা দুৱা কৰিব আৰু কি কথা আছে অন্য কিছুমান দোকান পোহাৰ চলাব কমচে কম দহ পোন্ধৰখন দোকানো চলিব পানীৰ শিৱসৰ আজিকালি কত কি হেৰি আছে মই তেজপুৰৰ পৰা আহিছোঁ মন্দিৰত সেৱা কৰিবলৈ আহিছোঁ বহুত দিনৰ পৰাই শুনিছিলোঁ এই মন্দিৰৰ বিষয়ে ত' বহুত দিনৰ পৰাই ভাবি আছিলোঁ আহিম আহিম আজি ফাইনেলি আহিলোঁ খুব ভাল লাগিছে অত্যন্ত মনোমুগ্ধ এটা পৰিৱেশ কাৰণ একপিনে পুখুৰী একপিনে পাহাৰ এটা মানে স্বৰ্গীয় পৰিৱেশ বুলি ক'ব পাৰি আৰু ইমান সুন্দৰ এটা মন্দিৰ ইয়াত আছে সেবা করল পূজারী পূজা করলাদ রাজাদিনিয়া মন্দির তো ইমান ধুনিয়াটা একটা পরিবেশ ইয়াত শান্ত হিষ্ট মানে অত্যন্ত পরিবেশ ইয়ার উদ্যোক্তা সকলে যাতে পিকনিক পার্টি আহিলে এই সাফ চিকুণ য পরিবেশ সেই পরিবেশ যাতে মেইনটেইন করে ইয়াত পিকনিক পার্টি আহিলে যথেষ্ট আনন্দিত হব মানবরে। আর এটা মানে এটা ট্যুরিজম এটা প্লেসত পরিণত হব যিটো ওচৰ চুবুৰীয়া যিখিনি ৰাইজ আছে ইয়াতে দোকান পোহাৰ দুই এটা হ'লে খুব ভাল হয় মানুহবিলাক আহিলে খোৱাপানীৰ এটা ব্যৱস্থা বা মনোমোহা দৃশ্য মনোমোহা পৰিৱেশ ইমান সুন্দৰ শান্তশিষ্ট এটা ঠাই একপিনে পুখুৰী আৰু একপিনে পাহাৰ এনেই আৰু গছ গছনি যথেষ্ট একেবাৰে স্বৰ্গীয় এটা পৰিৱেশ খুব ভাল খুব ভাল লাগিছে মোৰ